মানে 30,000 টকা চলি 1,000 টকা যি লৈ আহে হৈ যাব আপোনালোকৰ ফাইনেন্সত লৈ যাওঁ আৰু আৰামত ঘৰত চাই লওক এইখন বাইক 50,000 টকা ডাউন পে'মেণ্টত এইখন লৈ যাব আৰু চাই লওক। আপোনালোকে জানেনে যে গুৱাহাটীত বেনেলি বাইকৰ শ্ব'ৰুম ক'ত আছে? তো মই আজি আছোঁ নৰ্থ ইষ্টৰ, মানে গুৱাহাটী বুলি নহয় নৰ্থ ইষ্টৰ প্ৰথমটো বেনেলি শ্ব'ৰুম আৰু যিটো আছে গুৱাহাটী আমাৰ বশিষ্ঠ চাৰিআলি। তো মোৰ অপজিটত আছে এইফালে এখন বশিষ্ঠ চাৰিআলি ব্ৰিজ, তো তাৰে পুৰা একদম অপজিটত এইটো শ্ব'ৰুমটো বেনেলি শ্ব'ৰুম, বেনেলিৰ বাইকৰ শ্ব'ৰুম গুৱাহাটীত। মানে বহুতে হয়তো কনফিউজ হৈ আছিলে যে ক'ত আছে নৰ্থ ইষ্টত, আৰু এইটোৱে হয়তো মানে প্ৰথমটো শ্ব'ৰুম মানে ক'বলৈ গ'লে। আৰু য'ত নেকি বাইকৰ কালেকশ্যন চাওক, বহুত ধুনীয়া ধুনীয়া বাইকৰ কালেকশ্যন আছে, বেনেলিৰ বাইকো আছে, প্লাছ কিউজে মটৰ্ছৰ বাইকো আছে। গোটেইখিনি দেখাই আছোঁ কেনেকুৱা মানে প্ৰাইজ হয় বেনেলিৰ বাইকৰ, প্লাছ নতুনকৈ এখন বেনেলিৰ বাইক লঞ্চ হৈছে যিখন বাইক নেকি 400 চিচিৰ হয়, কেটিএম ডিউক 390ক টক্কৰ দিব পাৰিব। মানে ক'বলৈ গ'লে ডিউক 390ৰ একো কাম নাই বুলি কৈ দিব লাগিব এই বাইকখন যদি আপুনি মানে চাই। 400 চিচিৰ হয়, প্লাছ ডাবল চিলিণ্ডাৰ আছে এই বাইকখনত। তো কেনেকুৱা কি কথা, ফাইনেন্সত কিমান টকা দিলে ঘৰ লৈ যাব পাৰে, ক'ত ফাইনেন্স হয়, গোটেইখিনি কৈ আছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। এই বাইক কেইখনো আছে। তো প্ৰথমে বেনেলি টিআৰকে 251ৰ পৰা আৰম্ভ কৰোঁ আৰু ইয়াতে আছে অচিন্ত ভাই। তো এই বেনেলি টিআৰকেখন কেনেকুৱা হয় মানে অন ৰোড প্ৰাইচৰ ক্ষেত্ৰত আৰু ফিউচাৰ্ছৰ ক্ষেত্ৰত? এইখনৰ অন ৰোড প্ৰাইচ আহিব 360,000, আৰু ফিচাৰ্ছ বুলি ক'ব গ'লে এইখন বহুত ভাল বাইক হয়। আৰু ইয়াৰে মেইন ভেৰিয়েণ্টটো আহে টিআৰকে 502, সেইখনৰ সৰু বাইক বুলি ক'ব লাগিব এইখন। এইখন ট্ৰেভেলিং হওক লং ৰাইডৰ কাৰণে বহুত ভাল বাইক হয়, ৰাইডৰ কাৰণে মানে পুৰা একদম বেষ্ট। আৰু এইটো কি কি কালাৰত আহে? এইটো ব্লেক এণ্ড হোৱাইটত আহে, দুটা কালাৰ এভেইলেবল আছে ইয়াতে। আৰু ধৰি লওক কোনোবাই যদি মানে ফাইনেন্সত ল'ব বিচাৰে, মানে যিসকলে কেছত ল'ব নোৱাৰে, তো কিমান টকা পৰিব কেছত? ফাইনেন্স চিভিল ভাল হ'লে আপুনি আমি 30% মানত ওলাই দিব পাৰিম, যিটো হ'ব 1,05,000ৰ এৰাউণ্ডত আমি বাইক ওলাই দিব পাৰিম। মানে 1,00,000 টকা 1,05,000 টকা মান যদি লৈ আহে তেনেহ'লে আপোনালোকে এইখন বাইক লৈ যাব পাৰিব ফাইনেন্সত। আৰু যদি কাৰোবাৰ মানে চিভিল মানে বেছি ভাল তেনেহ'লে টেনচন আৰু কমত লৈ যাব পাৰিব, মানে চিভিলৰ ওপৰত ডিপেণ্ড কৰে প্ৰাইচটো। তো আকৌ ইয়াতে নেক্সট আছে এইখন জন্টেছ 350R, ব্লেক কালাৰতে আছে এইখন। মানে যদিও বেনেলিৰ বাইক নহয় কিন্তু বেনেলিৰ শ্ব'ৰুমতে পাই যাব, বেনেলিৰ লগত মানে শ্ব'ৰুমটো টাইপ হৈ আছে। তো আকৌ এই বাইকখনৰ প্ৰাইচটো কেনেকুৱা অন ৰোড প্ৰাইচ? এইখনৰ অন ৰোড আহিব 344,000, 344,000 টকা। এইখন ফুল্লি কিলেছ হয়, এই কিটো আপোনাৰ লগত থাকিলে হ'ব, চাবি নালাগে, মানে চাবি নালাগে। অ'কে চাওক, ঔ চাওক এই চাবি পাতেৰে মানে এই বাইকখন চলাব আৰু কি সৰু, মানে চাবি যেন নালাগে, কিবা যেন আপুনি ৰিম'টহে মানে কৰি আছে, কি মানে এই সৰু যে কিবা ৰিম'ট থাকে, ৰিম'ট টাইপ পুৰা একদম ফিলটো পাব আপোনালোকে পকেটত। চাবিটো লগত থাকিলে হ'ল, এবাৰ অন কৰি দেখাব পাৰিম, অনটো ইয়াতে আছে, এইটো টিপি দিলেই হ'ল, আচ্ছা অন হৈ যাব ডিছপ্লে, ডিছপ্লে অন হৈ গ'ল। ইয়াতে কেমেৰাও এভেইলেবল আছে, ব্লুটুথ আছে, মোবাইলৰ লগত কেমেৰা গোটেইখিনি মানে আছে, গোটেই আছে, মানে এণ্ড্ৰইড ছিষ্টেম গোটেইখিনি থাকিব। ইয়াতে 4টা মোড আছে, ইয়াতে এইগিলা 4টা পাই যাব কিবা কিবি। আৰু এইটোতো মই ক'লোৱে, চাইপাত জাষ্ট পকেটত ৰাখিলে হ'ল, পকেটত ৰাখিবলৈ মানুহে মানে ভাবিব ই কি বাইক চলাই আছে, মানে জানে এইবিলাক বাইক মানে যোনে তোনে নলয়, মানে যিহেতু ৰাইডৰ কাৰণেও বেষ্ট হয় মানে বাইক কেইখন। আৰু ইয়াৰে ভিতৰত মই যিকেইখন বাইক দেখাম, আপোনাৰ ফেভৰেট বাইক কোনখন হয় নাইবা আপোনাৰ সপোন কোনখন আছে, এই বেনেলিৰ কোনখন বাইক ল'ব কাৰণে সপোন আছে, সেইটোও কমেণ্ট কৰি জনাব। আকৌ আছে এইখন যিখন বাইক দেখালে আপুনি, এই বাইকখন কোনোবাই যদি ফাইনেন্সত যদি লয় তেনেহ'লে মিনিমাম ডাউন পে'মেণ্ট কিমানমান দিব লাগিব? এইখন আহিব আপোনাৰ 1,95,000, 1,00,000 এইখিনিমান দি দিলে ওলাই যাব বাইকখন। অ'কে, মানে 1,10,000-20,000 ইমান মানে ভিতৰত যদি ডাউন পে'মেণ্ট দিয়ে তেনেহ'লে আৰামত ঘৰ লৈ যাব পাৰিব। চাই লওক এইখন, কোনো টেনচন নাই, ব্লেক কালাৰতে আছে এইখন, অনলি ব্লেকতে আহে নে আৰু কিবা বেলেগ কালাৰত? এইখন আমাৰ তাতে ব্লেকতে এভেইলেবল আছে আৰু এটা গ্ৰীণ কালাৰ এভেইলেবল আছে। অ'কে, গ্ৰীণ কালাৰটো আহে মানে এইখন, চাই লওক আপোনালোকে, যদি গ্ৰীণ কালাৰত লাগে তেনেহ'লে আপোনাক গ্ৰীণ কালাৰটো অৰ্ডাৰ দি দিব পাৰে, কোনো টেনচন নাই। যিটো স্ক্ৰীণতে কণ্টেক্ট নম্বৰ আছে এই কণ্টেক্ট নম্বৰটোত কল কৰক। আৰু এই যিকেইটা মই প্ৰাইচ ক'লোঁ, মানে এই প্ৰাইচকেইটাৰ পৰা ডিছকাউণ্ট হৈ যাব, মানে কিবা এটা ডিছকাউণ্ট হৈ যাব যদিহে আপুনি মোৰ ভিডিঅ' চাই হোৱা বুলি কয়, নাইবা মোৰ ভিডিঅ'ৰ স্ক্ৰীণশ্বটটো দেখাই দিয়ে, তো ডিছকাউণ্ট হৈ যাব ইয়াৰ পৰা বাইক ল'লে। আকৌ নেক্সট আছে আপোনাৰ ইয়াতে চাই লওক SRK 400, চাই লওক যিখন নেকি ব্লেক কালাৰত নতুনকৈ লঞ্চ হৈছে মাত্ৰ, মানে নৰ্থ ইষ্টত ক'বলৈ গ'লে যিটো এইটোৱে শ্ব'ৰুম আছে, তো সেইটো হিচাপত ইয়াতে আহিছে ফাৰ্ষ্ট। আপুনি যদি আগতে দেখা নাছিল তেনেহ'লে ইয়াতে দেখি আছে SRK 400। তো এইটো ব্লেক কালাৰত আহে আৰু ৰেড কালাৰত আছে ভিতৰত, যিটো আপুনি দেখি আছে এইটো ৰেড কালাৰত, আকৌ আহে এটা হোৱাইট কালাৰ, ৰেড কালাৰত দেখি আছে, ৰেড কালাৰত বেছি ধুনীয়া লাগিছে। আৰু এইখনো মানে নৰ্থ ইষ্টত ক'বলৈ গ'লে প্ৰথমবাৰ ন। আৰু এইজন হৈছে এই বেনেলি শ্ব'ৰুমৰ মেনেজাৰ ছাৰ, তো ছাৰে কৈ দিব এইখনৰ মানে গোটেইখিনি ফিউচাৰ্ছ বা ধৰি লওক কিমান প্ৰাইচ কি কথা গোটেইখিনি কৈ দিব। এইখন বাইকৰ কম্পিটিশ্যনত আহে আপোনাৰ ডিউক 390 আৰু NS 400। অ'কে, NS 400 লঞ্চ হৈছিল, NS 400 আৰু ডিউক যিসকল লৰাই চাই আছে তেখেতসকলৰ কাৰণে ভাল এটা অপশ্যন হ'ব পাৰে SRK 400। ইনলাইন 2 চিলিণ্ডাৰৰ ইঞ্জিন হয়,
আপোনাৰ 41 হর্স পাৱাৰ 6 স্পিড গিয়ার হেতকলে এবাৰ শোরুমত আহি কেনে বাইকখন টেস্ট ড্রাইভ লব পাৰে ওকে মানে এনএস 400 ডিউক 390 এবিলাগৰ তোমাৰ সিঙ্গেল সিলিন্ডাৰ সিঙ্গেল সিলিন্ডাৰ এখনত মানে ডাবল সিলিন্ডাৰ ডাবল সিলিন্ডাৰ পাত্তাই না পায় একদম বলে গলে তো এখন হেতু হিসাবত এখনৰ প্রাইস কিমান এখনৰ আপোনাৰ অনৰত যদি ক 460000 ওকে 460000 টকা অনৰত প্রাইস হয় হয় আৰু এখন কোনোবা যদি ফাইনান্সত যদি লব বিচাৰে মানে জিঅ ললে আপোনাৰ মিনিমাম ডিপিট আমি এখন বাইক ফাইনান্স কৰাই দিম আমাৰ লগত সকলো বেংক টাইপ আছে 50000 যদি ডিপি দিব পাৰে সকলোক আমি এই বাইকখন ওকে 50000 টকা ডাউন পেমেন্টত এখন লৈ যাব পাৰিব 5.99 ৰেট অফ ইন্টাৰেষ্ট ওকে মানে ৰেট অফ ইন্টাৰেষ্ট তো কম হ'ব ৰেট অফ ইন্টাৰেষ্ট তো কম হ'ব আমাৰ ঘৰত লৈ যাব পাৰিব এছআৰকে 400 চাইলক তো গম পালে আপোনালোকে মানে জিঅ কলে ডিউক 390 লম বুলি আহিছিলে তো ডিউক 390 বহুত ওপৰৰ হয় এখন বাইক তো এখন আপোনালোকে লব পাৰে সাউণ্ড এবাৰ শুনাই দিওকচোন আর এইখন হইছে K300N আপোনাক দেখিছে ব্ল্যাক কালার আছে তো এখনৰ কিমান প্রাইস এখন আপুনি অনরোড 295000 আহি যাব ওকে 2 লাখ এক শোরুম 225000 টাকা এই বাইকখন বেনেলির এটাই প্রাধান্য কি আছে যে আপুনি রাস্তা ঘাটে চলালে এটা আইডেন্টি পাবো এটা রোড প্রেজেন্ট পাবো আজিৰ তারিখত ধৰিলক বাজাজ হিরোৰ বাইক সকলে চলাই আছে কিন্তু আপুনি বেনেলি নিচিনা এটা প্রিমিয়াম সেগমেন্টৰ বাইক যদি চলায় রাস্তাত আপোনাৰ আইডেন্টিটি এটা ফুটি উঠিব আচ্ছা আৰু বেনেলি বাইক যদি তুমি নচলাও সেইটো হয় তো এই বাইকখন আৰু কোনোবা যদি ডাউন পেমেন্ট দিবলৈ যদি লবলগীয়া যদি হয় কিমান টকা দিব লাগিব এই বাইকখন আমি 30000 টকা ডাউন পেমেন্টত আমি উলিয়াই দিম ওকে মানে 30000 টকা 40000 টকা জি লৈ হৈ যাব আপোনালোকৰ ফাইনেন্সত লৈ যাব আৰু আৰামত খৰত চাই লওক এখন বাইক আৰু এই ধৰি লওক মোৰ ভিডিঅ' চাই পেলাই যদি কোনোবা যদি আহে তেনেহ'লে কিবা এটা ডিছকাউণ্ট কৰাই দিম ডেফিনেটলি ডেফিনেটলি দিম আকৌ এইফালে আছে আপোনাৰ এখন ভেণ্ডাৰ যিখন বাহিৰত যিখন আপোনালোকে ব্লেক কালাৰ দেখিলে সেই ব্লেক কালাৰৰে এখন ৰেড হয় ওকে কিলেস এখনো মানে তেনেকুৱা আগৰ ফাৰ নিছিলাকে ছাবি দিব নালাগে কোনোবা ফাইনেন্সত যদি লয় কিমান টকা ডাউন পেমেন্ট দিব লাগিব এখনত আপুনি 135000 দিব লাগিব ওকে আকৌ ইয়াতে আছে এখন বাইক এই বাইকখন যদি আপোনালোকে দেখা পায় সেম একদম রয়্যাল এনফিল্ড ক্লাসিক 350 বা নাইবা মিটিউ 350 এনেকুৱা টাইপৰ লুকটো পাই যাব তো এখন কিন্তু রয়্যাল এনফিল্ডৰ বাইক নহয় এখন হল কিউজে মোটরসৰ বাইক এই বাইকখনৰ নাম কি এসআরসি 500 ওকে জি মানে 500 সিসির বাইক হয় তো এই বাইকখন যদি কোনোবাই লয় অনরোড প্রাইস কিমান এখন আপনার 3,10,000 টাকা আইব 3,10,000 টাকা আৰু হেতু হিসাবত মানে অনরোড প্রাইস হিসাবত ডাউন পেমেন্ট যদি কোনোবাই যদি লয় তেনহলে 1 লাখ টাকার তলে তুলাবনে আপোনা এখন আপনি 80000 আমি উলাই দিম 80000 টাকা ওকে মানে মানে অনলি 80000 লৈ আহক আপোনালোকে ফাইনেন্সত লৈ যাব পাৰিব কৰক আৰু এই যেটো আমাৰ ফাইনেন্স হয় এইটো নতুন বাইকৰ ক্ষেত্ৰত ফাইনেন্সটো পুৰা অল আসাম ফাইনেন্স হৈ যায় অল আসাম ফাইনেন্স হৈ যায় অসমৰ বাহিৰতো হয় নেকি হয় অসমৰ বাহিৰত আমি ছিকিমৰ কৰিছোঁ ৰিচেণ্টলি ওকে আৰু এনেকুৱা নহয় যে আপোনালোকে ধৰি লওক শ্ব'ৰুমত আহিব লাগিব আপুনি যদি মানে ভাবে যে এই বাইকখন মানে আপুনি ধৰি লওক ক'ৰবাত বেলেগত থাকে মানে মেঘালয় চাইডতো যদি থাকে তেনেহ'লে আপোনালোকে কল কৰিলে হ'ল ইয়াতে শ্ব'ৰুমত আহিলে বুকিং কৰিবলৈ পেমেণ্ট চেমেণ্ট যদি কৰি দিয়ে আপোনাক হোম ডেলিভাৰীও দি দিব ন হৈ যাব আৰু হোম ডেলিভাৰীৰ কাৰণেতো কোনো এক্সট্ৰা চাৰ্জ নালাগে এক্সট্ৰা চাৰ্জ তেনেকুৱা একো নালাগে অ'কে মানে ফ্ৰী হোম ডেলিভাৰী চাৰ্ভিচ আছে ইয়াত আকৌ মোৰ পিছফালে আছে এখন বাইক যিখন বাইকৰ নাম হৈছে SR125 এই বাইকখন মই আগতে কৈ দিছোঁ যে এই বাইকখন যদি কোনোবাই যদি লয় তেনেহ'লে RX আছিলে সেনেকুৱা এটা ফিল পাব মানে গাড়ীখনৰ লুকটো চাই আপোনালোকে এইটো গম পাইছে কিন্তু এইখন কিউএৰ বাইক হয় ইয়াতে আছে এখন বাইক যিখন বাইকৰ নাম হৈছে কিউএ বেণ্ডা এই বাইকখন আপোনালোকে দেখি হয়তো ৰয়েল এনফিল্ড বুলি নাভাবিব কাৰণ লুকটো অলপ হাৰ্লি ডেভিডছন নাইবা ৰয়েল এনফিল্ড তেনেকুৱা হয় কিন্তু এইখন কিউএৰ বেণ্ডা হয় আৰু এই লুকটো মানে এনেকুৱা আছে মানে চাপৰ মানুহে চলক বা ওখ মানুহে চলক বহুত ধুনীয়া লাগিব আগৰ ফালে দুখন মজাকৈ ভৰিখন দিয়ক আৰু চলক আৰু এই যিখন বাইক হয় বাইকখন আপোনাৰ 302 cc বাইক চাই লওক ব্লেক কালাৰ আছে তো এইখন মানে কালাৰ ব্লেকতে আহে না আৰু কিবা বেলেগ কালাৰত আহে ৰেড কালাৰ এটা এভেইলেবল আছে অ'কে ৰেড কালাৰটো পাই যাব মানে অ'কে গ্ৰে কালাৰটো পাই যাব তো গ্ৰে কালাৰখন বৰ্তমান আছে নে নাই স্টকত আছে আমাৰ গ্ৰে কালাৰ আছে ন অ'কে মই ভিতৰত গৈ পেলাই বাৰু ব্লেক কালাৰখনো দেখাই আছোঁ তো তাৰে আগতে এইখন যদি কোনোবাই যদি লয় অনৰোড প্ৰাইচ কিমান আহি যাব এইখনৰ অনৰোড আহিব 5,21,000 মানে 5,21,000 টকা চাই লওক আৰু ফাইনেন্সত যদি লয় আপোনালোকে তেনেহ'লে এই বাইকখনৰ যিটো প্ৰাইচ ক'লে সেই প্ৰাইচটোৰ পৰা আপোনালোকে 25% নাইবা 30% যদি ডাউন পে'মেণ্ট দিয়ে তেনেহ'লে আৰামত ঘৰ লৈ যাব পাৰিব
এইটো ক্ষেত্রত মানে টেনশন নাই RX 100 জেন মানে লাগি আছে তো এই বাইকখনৰ প্রাইস কিমান অনরোড প্রাইস এখনৰ অনরোড আছে 1.5 লাখ মাত্র ওকে বেছি দাম নয় বেছি দাম নয় আৰু এখন বহুত ভাল বাইক হয় আপুনি সিটিত চলাও জতেই চলাও মাইলেজ ওয়াইজ আপুনি 60 রাখে বাগে থাকিব মাইলেজ আৰু এইটো হিসাবত ফাইনান্স যদি কোনোবা যদি লয় আরামত 30000 টকা দিয়ে 40000 টকা দিয়ে ফাইনান্স লৈ যাব পাৰিব কোনো টেনশন নাই আপোনাৰ মিনিমাম ডাউন পেমেন্টে হয় এইটো 30-40000 টকা এইটো লৈ আহক আর লৈ যাও আকো আছে বাৰু এখন কিউএ এসআর 250 এখন 125 এখন 250 ওকে তো 250 খন ব্ল্যাক কালার আছে আর কি কি কালার আছে ব্ল্যাক কালার আছে ফুললি ব্ল্যাক তো এখন এখনো প্রাইস কিমান এখনো প্রাইস আছে 194000 মাত্র 35000 মান ডিফারেন্স আই যায় দুইটার মাঝে ওকে 35000 মান ডিফারেন্স আই যায় মাইলেজ কিমান দিব এখনৰ মাইলেজ আপুনি ধৰা 45-40 এনেক পাব ওকে ঠিক আছে 45-40 তো এখনো সিম তেনে কোয়া ধৰি ল 50-60000 টকা ডাউন পেমেন্ট দিও লৈ যাওক ঘৰত আৰু ইয়াৰে ওয়ার্কশপ মানে সার্ভিস সেন্টাৰ ক্ষেত্ৰত আপোনালোকে কোনো টেনশন লব নালাগে গুৱাহাটী জয়নগৰতে আছে ইয়াৰে সার্ভিস সেন্টাৰ মানে ইয়াৰে পৰা জাস্ট 1 কিলোমিটাৰ ডিস্টেন্সত আছে তো আৰু যিমানখিনি সুবিধা আছিল গোটেইখিনি তো কলে হোম ডেলিভারি হৈ যাব ইয়াতে আহক জি বাইক লৈ গোটেইখিনি পাই যাব ডিসকাউন্ট করাই দিব মোৰ ভিডিও চাই অহা বুলি কলে আৰু এড্ৰেছটো আকৌ এবাৰ কৈছো মই গুৱাহাটী বশিষ্ঠ চাৰিআলি এখন দেখি আছে বশিষ্ঠ চাৰিআলি মেইন ব্ৰিজখন আগৰ আছে মেগা প্লাজা তাৰে ঠিক অপজিততে আছে এইটো বেনেলি শ্ব'ৰুমটো আৰু এইটো নৰ্থ ইষ্টৰ প্ৰথম শ্ব'ৰুম হয় আপুনি যদি বেনেলিৰ যদি বাইক ল'ম বুলি যিসকলে মানে সপোন দেখি আছিলে ভাবি আছিল তো ইয়াতে আহি পেলাই সপোন পূৰা কৰিব পাৰিব তো আকৌ এটা নেক্সট ভিডিঅ' লগ পাম এতিয়ালৈ বাই বাই আৰু আপোনাৰ যদি কিবা যদি কনফিউজ লাগিছে তেনেহ'লে ইয়াতে মোৰ ইনষ্টাগ্ৰাম আইডি আহি আছে ইনষ্টাগ্ৰাম আইডিটো মোক মেছেজ কৰিব পাৰে অ বিবেক দাসন ক'ৰপৰা আচ্ছা বিবেক দা মানে আজিকালি মানুহজন ইউটিউবাৰ নহয় বিজনেছমেন হৈ গৈছে